প্ৰিয় দৰ্শক আপুনি যদি কেতিয়াবা কোনো কুকুৰক খাদ্য খুৱাই পাইছে তেন্তে আজিৰ ভিডিঅ'টো খুব ধ্যান দি চাব সমস্ত ধৰ্ম সমস্ত শাস্ত্ৰত কুকুৰক আহাৰ দিয়াৰ কথা উল্লেখ আছে হয়তো আপুনিও এটা কথা বহুবাৰ শুনিছে যে শনিবাৰ অমাৱস্যা আদি বিশেষ দিনবোৰত কুকুৰক আহাৰ দিব লাগে আচলতে কুকুৰক কিয় আহাৰ দিবলৈ শাস্ত্ৰই কৈছে ইয়াৰ আঁৰত কি ৰহস্য লুকাই আছে সেই কথা বাৰু আপুনি জানেনে কুকুৰক খাদ্য খোৱালে আচলতে কি হয় এই সমস্ত প্ৰশ্নৰ উত্তৰ আপুনি আজি এই ভিডিঅ'টোৰ জৰিয়তে লাভ কৰিব পাৰিব আচলতে ভগৱান শ্ৰীকৃষ্ণই এই কথা এবাৰ দ্ৰুপদ ভিডিঅ'টোৰ জৰিয়তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই এই সন্দৰ্ভত যদি আপোনাৰ কিবা প্ৰশ্ন থাকে বা আপুনি যদি কিবা কব বিচাৰে তেন্তে সেই কথা কমেণ্টত উল্লেখ কৰিব এবাৰ ভগৱান শ্ৰীকৃষ্ণই সোণৰ সিংহাসনত বহি বিশাম কৰি আছিল ধ্ৰুপদীয়ে ভগৱান শ্ৰীকৃষ্ণৰ বিশ্ৰাম কক্ষত প্ৰৱেশ কৰি কবলৈ ধৰিলে হে প্ৰভু আপুনিতো পৃথিৱীৰ সমস্ত কথা জানে আপুনি মানুহৰ দুখ দূৰ কৰে আপুনি এই জগতৰ কল্যাণকাৰী প্ৰভু মই আজি আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই ক'লে দেৱী দ্ৰুপদী তোমাৰ মনত যি প্ৰশ্ন আছে মোক নিঃসংকোচে প্ৰকাশ কৰা মই অৱশ্যে তোমাৰ সকলো প্ৰশ্নৰ উত্তৰ দিম তেতিয়া দ্ৰুপদীয়ে ক'লে হে ভগৱান মই জানিব বিচাৰিছো যে কুকুৰক খাবলৈ দিলে মানুহৰ জীৱনত আচলতে কি হয় কুকুৰক আহাৰ খুৱালে মানুহে সঁচাই কিবা উপকাৰ লাভ কৰিব পাৰেনে তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কলে হে দেৱী দ্ৰুপদী তুমিতো কুকুৰৰ বিষয়ে ভালদৰে জানা কাৰণ তুমিয়েইটো কুকুৰক এবাৰ অভিশাপ দিছিলা তেতিয়া ধ্ৰৌপদীয়ে ক'লে হে প্ৰভু আপুনি ঠিকেই কৈছে মই কুকুৰক অভিশাপ দিছিলো কিন্তু প্ৰভু আপুনি মোক আজি দয়া কৰি এই কথা কওক যে কুকুৰক আহাৰ খোৱালে কি হয় মানুহৰ সঁচাই উপকাৰ হয়নে তেতিয়া ভগৱান শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে দেৱী দ্ৰুপদী কুকুৰক এটুকুৰা ৰুটি আৰু কিছু পৰিমাণৰ অন্ন নাইবা কোনো ধৰণৰ খাদ্য যদি কোনো মনুষ্যই খুৱাই দিয়ে তেন্তে সেই মনুষ্যৰ জীৱনত আঠটা উপকাৰ হয় যি মনুষ্যই সেই উপকাৰৰ কথা জানে তেওঁৰ জীৱন ধন্য হয় তেনে ব্যক্তিৰ জীৱনলৈ কেতিয়াও দুখ কষ্ট নাহে যি ব্যক্তিয়ে প্ৰতিদিনে কুকুৰক অলপ হলেও আহাৰ খাবলৈ দিয়ে তেনে ব্যক্তিয়ে মোৰ কৃপা লাভ কৰাৰ লগতে জীৱনত আঠটা বিশেষ সুবিধা লাভ কৰে তেনে ব্যক্তিয়ে গোটেই জীৱন সুখেৰে পাৰ কৰিব পাৰে আৰু মৃত্যুৰ পিছতো তেনে ব্যক্তিয়ে মুখ্য লাভ কৰে ভগৱান শ্ৰীকৃষ্ণৰ কথা শুনি ধ্ৰৌপদীয়ে কলে হে প্ৰভু আপুনি মোক এই কথাখিনি সহজ আৰু বিস্তাৰিতভাৱে বুজাই দিয়ক এই কথা জানিবলৈ মই সঁচাই ব্যাকুল হৈ পৰিছো তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কলে দেৱী ধ্ৰুপদী তোমাৰ মই এই কথাখিনি এটা সৰু ঘটনাৰ মাধ্যমেৰে সুন্দৰভাৱে মন দি শুনিবা প্ৰিয় দৰ্শক ভগৱান শ্ৰীকৃষ্ণই দেৱী দ্ৰৌপদীক কোৱা সেই পবিত্ৰ তথা মহত্বপূৰ্ণ আপুনিও যদি শুনিবলৈ আৰম্ভ কৰিছে তেন্তে সম্পূৰ্ণকৈ শুনিব এই কথাখিনি আধাতে এৰি ভগৱান শ্ৰীকৃষ্ণৰ অনাদৰ নকৰিব গতিকে কমেণ্টত সম্পূৰ্ণ শ্ৰদ্ধাৰে জয় শ্ৰীকৃষ্ণ বুলি লিখি শ্ৰীকৃষ্ণই দ্ৰৌপদীক কোৱা সেই জ্ঞানবৰ্ধক কথাখিনিৰ মাজলৈ সোমাই যাওঁ আহক ভগৱান শ্ৰীকৃষ্ণই কবলৈ ধৰিলে দেৱী দ্ৰৌপদী এসময়ত এখন গাঁৱত এটা অতি ক্ষুদাৰ্থ ক'লা কুকুৰে বাস কৰিছিল এদিন সেই কুকুৰটোৱে গাঁওখনৰ প্ৰতিঘৰ মানুহৰ ঘৰলৈ গৈছিল কিন্তু গাঁওখনৰ কোনো এঘৰ মানুহেও কুকুৰটোলৈ কোনো আহাৰ আগ নবহালে ভোকত চটফটাই থকা কুকুৰটোৱে ইফালে সিফালে দৌৰি ফুৰিছিল দৌৰি দৌৰি গৈ এটা সময়ত কুকুৰটোৱে গৈ নদীৰ কাষত থকা এজন ব্ৰাহ্মণৰ আশ্ৰমত গৈ উপস্থিত হ'ল ব্ৰাহ্মণজনক দেখি কুকুৰটোৱে প্ৰাৰ্থনা কৰিলে যে হেই ব্ৰাহ্মণ দেৱতা মই জানো আপুনি এজন মহান জ্ঞানী আৰু ধাৰ্মিক ব্যক্তি ভোক আৰু পিয়াহত মোৰ অন্ত কণ্ঠ শুকাই গৈছে দয়া কৰি আপুনি মোক কিবা এটা খাবলৈ দিয়ক যাতে মই মোৰ ভোক নিবাৰণ কৰিব পাৰোঁ যে গাঁৱত কোনেও তোমাক একো খাবলৈ নিদিলে নেকি তেতিয়া কুকুৰটোৱে ক'লে হে ব্ৰাহ্মণদেৱ মই আপোনাক কিদৰে বুজাওঁ আপুনিতো মোৰ কথা বিশ্বাস নকৰিব তেতিয়া ব্ৰাহ্মণজনে ক'লে হে বস তুমি কি ক'ব বিচাৰিছা মোক বিনা দ্বিধাই প্ৰকাশ কৰা তোমাক মই কথা দিছোঁ তুমি যি ক'বা মই সেয়া অৱশ্যেই বিশ্বাস কৰি ল'ম তোমাক খুবেই অসহায় যেন লাগিছে তেতিয়া কুকুৰটোৱে ব্ৰাহ্মণজনৰ ফালে চাই ক'লে হেই বিশ্ববাসী আমাক আপোনাক বাবে দয়া কৰক আমাৰ ঘৰ নাই আমি উপাৰ্জন কৰিব বা খাবলৈ কিবা যোগাৰ কৰিব নাজানো বস্ত্ৰ পৰিধান কৰিবও নাজানো সেইবাবে শীত গ্ৰীষ্ম বৃষ্টিপাতত আমি এইদৰে ঘূৰি ফুৰোঁ আমাৰ কোনো শিক্ষা দীক্ষাও নাই আমাৰ দুৰ্ভাগ্য যে আমি আপোনালোকৰ দৰে কথা ক'বও নোৱাৰোঁ আপোনালোকৰ দৰে আমিও ভোক পিয়াহ অনুভৱ কৰিব পাৰোঁ আঘাত পালে আমিও আপোনালোকৰ দৰে কান্দিব জানো এই দুটা বিষয়ত আমি আপোনালোকৰ সৈতে সমান গতিকে আপোনালোকে আমাক দয়া কৰক আৰু আমাক কোনো কষ্ট নিদিব ঈশ্বৰে আমাক এই পৃথিৱীলৈ কষ্ট ভুগিবলৈকে পঠিয়াইছে সেই কষ্ট আমি সদায় ভুগি আছো তাৰ ওপৰত আপোনালোকেও আৰু কষ্ট আমাক নিদিব আমাৰ জন্মৰ কথা ভালদৰে মনত আছে আমাৰ মাতৃ আমাক বুকুৰ মাজত সাৱটি ৰাখি গছৰ ছাঁত শুৱাইছিল আমাৰ চাৰিজন ভাতৃ আছিল বাকী তিনি ভাতৃ আছিল বগা ময়েই একমাত্ৰ ক'লা ৰঙৰ আছিলোঁ মই সকলোতকৈ সৰু আছিলোঁ মই বহুত দুৰ্বল আছিলোঁ যেতিয়াই প্ৰয়োজন হৈছিল তেতিয়াই আমাৰ মা মোৰ কাষলৈ আহিছিল কাৰণ মায়ে নিজৰ খোৱাৰ ব্যৱস্থা নিজেই কৰিবলগীয়া হৈছিল মায়ে যদি একো খাবলৈ নাপায় তেন্তে মায়ে আমাক কিদৰে গাখীৰ খুৱাব মায়ে আমাক জীয়াই ৰাখিবলৈ বহুত কষ্ট কৰিছিল গোটেই নিশা আমাৰ মাতৃয়ে উজাগৰে পাৰ কৰিছিল কোনেও যাতে আমাৰ ক্ষতি কৰিব নোৱাৰে তাৰ বাবে আমাৰ মাতৃয়ে উজাগৰে থাকি আমাক পহৰা দিছিল আমাৰ মাতৃলৈ ভয় কৰি বেলেগ গাঁৱৰ পৰা কোনো কুকুৰে আমি থকা গাঁওখনলৈ অহা নাছিল ইয়াৰ উপৰিও গাঁওখনৰ কৃষকসকলৰ খেতি নষ্ট কৰিবলৈ অহা সকলো পশুপক্ষীক আমাৰ মাতৃয়ে খেদি পঠিয়াইছিল গাঁওখনৰ বাবে ইমানখিনি কৰাৰ পিছতো কোনো মানুহে আমাৰ মাতৃক কোনোদিন খাবলৈ একো দিয়া নাছিল সেইবাবে উপায়হীন হৈ চুৰি কৰি মাতৃয়ে খাদ্য গ্ৰহণ কৰিবলৈ বাধ্য হৈছিল এদিন আমাৰ মা খুব ভোকত আছিল ভোক পিয়াহত মা পাগলৰ দৰে হৈ পৰিছিল সেইদিনা গাঁওখনৰ এজন মহাজনৰ ঘৰত ভোজ ভাত আয়োজন চলিছিল আৰু তাত বিভিন্ন প্ৰকাৰৰ ভোজন তৈয়াৰ কৰা হৈছিল মহাজনৰ ঘৰত ভোজ ভাত খাবলৈ বহু মানুহ আগমন হৈছিল খাদ্যৰ সন্ধানত আমাৰ মায়েও তালৈ গৈছিল কিন্তু আমাৰ মাক দেখা মাত্ৰকে সকলোৱে লাঠিজোং লৈ মাক তাৰ পৰা খেদি পঠিয়াইছিল তাত উপস্থিত থকা কোনো এজন মানুহৰ মাৰ প্ৰতি দয়া নোপুজিল অসহায় মোৰ মাতৃৰ বাবে কোনেও অলপ আহাৰ আগবঢ়াব নোৱাৰিলে দূৰৈৰ পৰা মাতৃয়ে সেই মানুহবোৰে খাই থকা চাই আছিল ভোজন কক্ষৰ পৰা যেতিয়া সকলো মানুহ খাই বৈ ভিতৰলৈ গৈছিল সেই সুযোগতে মোৰ মাতৃয়ে ভোজন কক্ষত প্ৰৱেশ কৰি কিছু খাদ্য মুখত লৈ পলাই যোৱাৰ চেষ্টা কৰিছিল সেই সময়তে এজন মানুহে মাক দেখা পাই হাতত লাঠি লৈ মাৰফালে খেদা ল'লে আৰু আমাৰ মাক তেওঁ বহুত মাৰ ধৰ কৰিবলৈ ধৰিলে কেইমুহূৰ্তমানৰ ভিতৰতে আৰু কেইবাজনো লোকে হাতত লাঠি লৈ মাক ঘেৰি ধৰিলে আমাৰ মায়ে বহুত ভয় খালে মায়ে সেই মানুহবোৰৰ মাজৰ পৰা পলায়ন কৰাৰ চেষ্টা কৰিছিল কিন্তু আটাইবোৰ মানুহে ঘেৰি ধৰি মাক এফালৰ পৰা মাৰ ধৰ কৰিবলৈ আৰম্ভ কৰি দিলে বহু চেষ্টাৰ অন্তত মোৰ মায়ে সেই মানুহবোৰৰ মাজৰ পৰা প্ৰাণটোলৈ পলাই আহিবলৈ সক্ষম হ'ল আমাৰ মা তাৰ পৰা অহাৰ পিছত সেই যিসকল লোকে ভোজন গ্ৰহণ কৰিবলৈ বাকী আছিল তেওঁলোকে ভোজন গ্ৰহণ নকৰাৰ সিদ্ধান্ত ল'লে তেওঁলোকে কৈছিল যে কুকুৰে এই ভোজন স্পৰ্শ কৰিছে গতিকে এই ভোজন এতিয়া অপ্ৰবৃত্ত হৈ পৰিল এনে ভোজন আমি গ্ৰহণ নকৰোঁ এই কথাটোক লৈ মহাজনৰ ঘৰত এক হুলস্থূলীয়া পৰিৱেশ সৃষ্টি হ'ল অতিথিসকলে ভোজন ত্যাগ কৰা দেখি বেচেৰা মহাজনে কান্দিবলৈ ধৰিলে মহাজনে কান্দি কান্দি সকলোকে কৈছিল যে সকলো ভোজন কেনেকৈ নষ্ট হ'ব পাৰে সেই কুকুৰটোৱেতো এখন পাত্ৰতহে মোক দিছিল বহু মানুহেতো ঘৰত কুকুৰো পোহে সেই কুকুৰে তেওঁলোকৰ ঘৰৰ ভিতৰত শুৱে ঘৰৰ ভিতৰত খায় ইয়াততো কোনেও একো আপত্তি নকৰে মহাজনৰ কথা শুনি একাংশ লোকে ক'লে যে আপুনি আমাক জোৰ নকৰিব এই খাদ্য এতিয়া নষ্ট হৈছে এই খাদ্য এতিয়া খোৱাৰ বাবে উপযোগী নহয় বহু আলোচনাৰ পিছত এটা সময়ত সেই ভোজন বৰ্জন কৰিবলৈ সকলোৱে মত পোষণ কৰিলে পিছত সেই ভোজ মহাজনে দৰিদ্ৰ লোকৰ মাজত বিতৰণ কৰি দিয়ে মহাজনৰ ঘৰৰ পৰা সকলো লোক ঘোৰাঘৰি হোৱাৰ পিছত পেলাই দিয়া সেই আহাৰ আমাৰ মায়ে মুকলি মনেৰে খাবলৈ গৈছিল সেইদিনা আমাৰ মায়ে পেট ভৰাই খাবলৈ পাইছিল মা সেইদিনা বহুত সুখী হৈছিল কিন্তু এই সুখ যে মাৰ বাবে ডাঙৰ কষ্ট হৈ থিয় দিব সেই কথা মায়ে ভবাই নাছিল পেট ভৰাই খোৱাৰ পিছত মায়ে যেতিয়া শুই আছিল সেই সময়তে মহাজনে এডাল লাঠিলৈ আহি মাক পহাৰ কৰিবলৈ ধৰিলে মায়ে পলায়নৰ কোনো সুযোগেই নাপালে লাঠিৰ পচণ্ড আঘাতত মায়ে চিঞৰিবলৈ ধৰিছিল কিন্তু মাৰ কাঠৰ চিঞৰিও মহাজনৰ অন্তৰ গলাব নোৱাৰিলে কাৰণ মাৰ বাবে তেওঁৰ ঘৰৰ পবিত্ৰ অনুষ্ঠানটো অথন্তৰ লাগিছিল বুলি ভাবি মহাজনৰ মাৰ ওপৰত খং উঠি আছিল মহাজনৰ লাঠিৰ পহাৰত আমাৰ মায়ে পচণ্ড যান্ত্ৰনা অনুভৱ কৰিছিল গোটেই গাঁৱৰ মানুহে মাৰ আৰ্টনাত শুনা পাইছিল কিন্তু মহাজনৰ আক্ৰমণৰ পৰা মাক বচাবলৈ কোনো এজন আগবাঢ়ি নাহিল অৱশেষত মহাজনৰ লাঠিৰ আঘাত সহিব নোৱাৰি আমাৰ মায়ে মৃত্যুক সাৱটি ললে ক্ষুধাৰ বাবে মানুহৰ বুদ্ধিও নষ্ট হৈ পৰে আৰু আমিতো অজ্ঞান পঢ়ো ভাল কি বেয়া কি আমিনো কেনেকৈ জানিম আমি চাৰি ভাই ককাই অসহায় হৈ পৰিলোঁ ভোক বিয়া আৰু শীতৰ কষ্ট সহ্য কৰিব নোৱাৰি মোৰ দুই ভাইও মৰি থাকিল আমি দুজন ভাই কোনোমতে বাচি আছিলোঁ মানুহ কিমান স্বাৰ্থপৰ সেই কথা আমি ভালদৰেই বুজি পাইছিলোঁ আমি মানুহৰ বাবে যিমান যি কৰিলেও মানুহে কেতিয়াও আমাৰ দৰে পশুৰ কষ্ট অনুভৱ নকৰে প্ৰিয়দৰ্শক সেই ব্ৰাহ্মণজনক কুকুৰটোৱে আৰু ক'লে যে হে ব্ৰাহ্মণদেৱ আমাৰ দুৰ্বলতা এই যে আমি সদায় সেই স্বাৰ্থপৰ মানুহৰ নিয়ন্ত্ৰণতে থাকিব বিচাৰোঁ যি আমাক কষ্ট দিয়ে আমাক একো এটা খাবলৈ নিদিয়ে আমি তেওঁলোকৰ মাজতেই ঘূৰি ফুৰোঁ আমি তেওঁলোকৰ বাবে কিমান উপকাৰী সেই কথা স্বাৰ্থপৰ মানুহবোৰে কেতিয়াও ভাবি নাচায় এইদৰে কুকুৰটোৰ দুখ পৰা কাহিনীটো কৈ ভগৱান শ্ৰীকৃষ্ণই দ্ৰৌপদীক ক'লে দেৱী দ্ৰৌপদী যদি কোনো ব্যক্তিয়ে কুকুৰক আহাৰ খোৱাৰ উপকাৰিতাৰ কথা জানে তেনেহ'লে সেই ব্যক্তিয়ে জীৱনত বহু ক্ষতিৰ পৰা হাত সাৰিব পাৰিব শাস্ত্ৰমতে প্ৰথম ৰুটি আৰু অন্ন গৰুক দিয়া হয় আৰু শেষ ৰুটি বা অন্ন কুকুৰক দিয়া হয় এয়া এক ধৰণৰ সংবেদনশীলতা আৰু সহযোগিতাৰ প্ৰতীক এইটো সত্য যে মানুহে ক্ৰমাৎ ঈশ্বৰৰ বিধান পাহৰিবলৈ লৈছে সেইবাবে অস্বাস্থ্যকৰ কৰ্মই মানুহৰ জীৱনত নেতিবাচক প্ৰভাৱ পেলাই প্ৰকৃতপক্ষে আমি যেতিয়াই আমাৰ জীৱনৰ ন্যায় প্ৰণয়নতা আৰু পবিত্ৰতাক ঠাই নিদিওঁ তেতিয়াই আমি নেতিবাচক প্ৰভাৱৰ সন্মুখীন হ'বলগীয়া হয় দেৱী দ্ৰৌপদী কুকুৰক আহাৰ খোৱালে মানুহে জীৱনত বহু শুভল লাভ কৰে লগতে মানুহৰ জীৱন সুখী আৰু সমৃদ্ধিশালী হয় কুকুৰক আহাৰ দিয়াৰ প্ৰথম উপকাৰিতা হৈছে কুকুৰক আহাৰ খোৱালে শনিগ্ৰহৰ নেতিবাচক প্ৰভাৱ দূৰ হৈ পৰে শনিৰ মহাদশাৰ প্ৰভাৱত মানুহে প্ৰায় বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় শনিৰ দশাই মানুহৰ জীৱনত আৰ্থিক সংকট আৰু অন্যান্য বহু সমস্যাৰ সৃষ্টি কৰে কিন্তু কুকুৰক আহাৰ খোৱালে শনিৰ প্ৰভাৱ কমে আৰু সকলো নেতিবাচক প্ৰভাৱৰ পৰা ইয়ে দ্বিতীয় উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খোৱালে প্ৰভাৱ আৰু ভাগ্যই তৃতীয় উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খোৱালে মানুহে দেৱী লক্ষ্মীৰ আশীৰ্বাদ লাভ কৰে আৰু মানুহৰ জীৱনত সমৃদ্ধি আৰু সম্পদ বৃদ্ধি পায় লগতে আৰ্থিক দিশ শক্তিশালী হয় চতুৰ্থ উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খোৱালে মানুহৰ ধাৰ ঋণৰ বোজা কমি আহে ঋণগ্ৰস্ত লোকসকলে যদি কুকুৰক আহাৰ খুৱায় তেন্তে তেওঁলোকে সেই ঋণৰ পৰা খুব সোনকালে নিজকে মুক্ত কৰিব পাৰে লগতে আৰ্থিক অৱস্থাৰ উন্নত হয় আৰু ঋণ মুক্তিৰ ন ন সুবিধা লাভ কৰিব পৰা যায় পঞ্চম উপকাৰ বা লাভটো হৈছে ৰাতিপুৱা আৰু সন্ধিয়া কুকুৰক আহাৰ খোৱালে মানুহে ব্যৱসায়িক দিশত উন্নতি লাভ কৰিব পাৰে ব্যৱসায়ত লাভ হবলৈ আৰম্ভ কৰে আৰু পৰিয়ালটো সমৃদ্ধিশালী কৰি তোলে ষষ্ঠ উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খোৱালে মানুহৰ আয়ুস বাঢ়ে লগতে কৰবাত ফচি থকা টকা সোনকালেই ঘূৰাই পোৱা যায় ইয়াৰ উপৰিও স্বাস্থ্য আৰু আৰ্থিক স্থিতি উন্নত হয় তাৰ সমানে বৃদ্ধকালত সুখ অনুভৱ কৰাৰ আশীৰ্বাদ প্ৰদান কৰে সপ্তম উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খোৱালে সকলো সময়তে মানুহৰ স্বাস্থ্য ভালে থাকে আৰু মানুহক মানসিকভাৱে শক্তিশালী কৰি ৰাখে মন প্ৰফুল্লিত থাকে আৰু মানুহৰ মনলৈ ভাল ভাল চিন্তা আহে আৰু অষ্টম উপকাৰিতাটো হৈছে কুকুৰক আহাৰ খুৱালে ঈশ্বৰ সন্তুষ্ট হয় কাৰণ ঈশ্বৰে সমস্ত কৰে ঈশ্বৰে সমস্ত আৰু তেনে ব্যক্তিৰ ওপৰত সদায় ঈশ্বৰৰ কৃপা থাকে তেনে ব্যক্তিক বিপদৰ সময়ত ঈশ্বৰে উদ্ধাৰ কৰে কিন্তু যি ব্যক্তিয়ে পশু পক্ষীৰ প্ৰতি দয়া নকৰে বা যি ব্যক্তিয়ে কুকুৰক আহাৰ দিয়াৰ সলনি কৰে সেই ব্যক্তিৰ জীৱন এদিন চৰম বিপৰ্যয়ে গ্ৰাস কৰে তেনে ব্যক্তিক ঈশ্বৰে ক্ষমা নকৰে প্ৰিয় দৰ্শক এইদৰে ভগৱান শ্ৰীকৃষ্ণই এটা কাহিনীৰ মাধ্যমেৰে দেৱী ধ্ৰুপদীক কুকুৰক আহাৰ খোৱাৰ উপকাৰী অৱশ্যে কেৱল কুকুৰেই নহয় কোনো বোকাটোৰ পশু পক্ষীক কোনো অসহায় মানুহক আপুনি আপুনি সাধ্য আৰু সামৰ্থ্য অনুসৰি সাহায্য কৰিব আপুনিও যদি কেতিয়াবা কুকুৰক আহাৰ খুৱাই পাইছে বা আপুনিও যদি পশু পক্ষীক ভাল পায় তেন্তে সকলোৱে পোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ভগৱানে আপোনাৰ মনোকামনা পূৰণ কৰিব ধন্যবাদ